জিজাজী আহিব। আমেথিত জিজাজীক আদৰাৰ প্ৰস্তুতি চলিছে। মঙলবাৰৰ পৰা আমেথিত দেখা গৈছে জিজাজীৰ পোষ্টাৰ। জিজাজীক নতুনকৈ পৰিচয় কৰাই দিয়াৰ প্ৰয়োজন নাই, কিন্তু জিজাজীয়ে এবাৰ নতুন পাখি পিন্ধাৰ মন মেলিছে, সেয়েহে আমেথিত লাহেকৈ ভুমুকি মাৰিছে। নাম ৰবাৰ্ট বাদ্ৰা, প্ৰিয়ংকা গান্ধীৰ স্বামী আৰু ছোনিয়া গান্ধীৰ জোঁৱাই, কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ ভিনিহি বা জিজাজী। এই ৰাহুল গান্ধীৰে ভিনিহিয়েক ৰবাৰ্ট বাদ্ৰাই এবাৰ আমেথিত নিৰ্বাচন খেলাৰ সম্ভাৱনা আছে। ৰবাৰ্ট বাদ্ৰাই নিজে এই ইচ্ছা প্ৰকাশ কৰিছে। এক সাক্ষাৎকাৰত বাদ্ৰাই কৈছিল, স্মৃতি ইৰাণী কামক লৈ খোজ নহয় আমেথিবাসী। আমেথিবাসীয়ে এবাৰ তেওঁলোকে স্মৃতি ইৰাণীক নিৰ্বাচিত কৰাৰ ভুল শুধৰাবলৈ ইচ্ছা কৰিছে। সাংসদ হে উনসে ও আমেথি কে লোক বহুত পরিশান হ্যাঁ ও চাহতে হ্যাঁ কি গান্ধী পরিবার কা কোই ভি সদস্য বাপস আয়ে ওহাঁ ও ভারি বহুমত সে জিতায়েঙ্গে ইহাঁ তক কি ও মেরসে ভি প্রেরণা করতে হ্যাঁ আর আশা করতে হ্যাঁ কি মে ওহাঁ আপনা পহলা কদম আগর রাজনীতি মে রাখতা হুঁ আর সাংসদ বননে কি সোচতা হুঁ তো মে আমেথি কো হি রিপ্রেজেন্ট করুঁ। চৰ্চা চলিছে যে ৰাহুল গান্ধীৰ ভিনিহিয়েক হোৱাৰ বাবে আৰু ছোনিয়াৰ জোঁৱাইক হোৱাৰ বাবে আমেথিৰ পৰা এইবাৰ টিকট বিচাৰিছে ৰবাৰ্ট বাদ্ৰাই। বিগত কেইদিনমানত এই বাতৰিয়ে তোলপাৰ লগাই আছে নিৰ্বাচনী ৰাজনীতিত। মঙলবাৰৰ পৰা আমেথিত দেখা গৈছে ৰবাৰ্ট বাদ্ৰাৰ পোষ্টাৰ, য'ত লিখা আছে, আমেথি কি জনতা কৰে পুকাৰ, ৰবাৰ্ট বাদ্ৰা আব কি বাৰ। উত্তৰ প্ৰদেশৰ আমেথি হৈছে এখন সন্মানীয় আৰু বহু চৰ্চিত সমষ্টি। আমেথিৰ পৰা ৰাজীৱ গান্ধী সাংসদ হৈছিল, পিছত ছোনিয়া গান্ধীও আমেথিৰ পৰাই সাংসদ হৈছিল। ছোনিয়াৰ পিছত ৰাহুল গান্ধীও সাংসদ হৈছিল আমেথিৰ পৰা। কিন্তু 2019 চনত আমেথিত পৰাজয় বৰণ কৰিছিল ৰাহুলে। বিজেপিৰ বাকপটু নেত্ৰী স্মৃতি ইৰাণীৰ হাতত পৰাস্ত হৈছিল ৰাহুল গান্ধী। গান্ধী পৰিয়ালে মোহৰ মাৰি থোৱা বুলি ভবা আমেথিৰ তলা ভাঙি দিছিল স্মৃতি ইৰাণীয়ে। এইবাৰ সেই আমেথিৰ পৰাই ৰবাৰ্ট বাদ্ৰাই নিৰ্বাচন খেলিব বুলি ব্যাপক চৰ্চা চলিছে। উল্লেখযোগ্য যে আমেথিত মনোনয়ন দাখিলৰ অন্তিম তাৰিখ হৈছে 3 মে, কিন্তু এই পৰ্যন্ত কংগ্ৰেছে আমেথিত প্ৰাৰ্থী ঘোষণা কৰা নাই। ইয়াকে লৈ আমেথিত এক নিৰ্বাচনী ৰেলীত স্মৃতি ইৰাণীয়ে তুচ্ছ তাচ্ছিল্য কৰে ৰাহুল গান্ধী। জিজাজী কি নজৰ হে, সালে চাহাব ক্যা কৰেংগে। एक भी अपना प्रतिनिधि बिना आपा खोए इसलिए नहीं मिलता है क्योंकि बच्चा बच्चा जानता है कि अगर राहुल गांधी से आज पूछ लिया जाए कि डोमा डी कहाँ है और डी ब्लॉक कहाँ है तो अंतर नहीं बता पाएंगे। आज अगर राहुल गांधी से पूछ लिया जाए कि भेटुआ कहाँ है, भादर कहाँ है, वो नहीं बता पाएंगे। आज अगर राहुल गांधी से पूछ लिया जाए इन्होना कहाँ है, परमोना कहाँ है, वो नहीं बता पाएंगे। लेकिन चिंता करने की एक बात जरूर है, राहुल गांधी को कुछ आए या ना आए, उनके जीजा जी के मुख से मैंने जगदीशपुर का नाम जरूर सुनी है। इससे जगदीशपुर की जनता तो सावधान हो जाए, अगर जीजा जी को जगदीशपुर सुरेश ध्यान में आ गया है, इसका मतलब एक एक गांव, एक एक घर, एक एक व्यक्ति अपना खेत का कागज छुपा ले। উত্তৰ প্ৰদেশৰ বিজেপিয়েও ৰবাৰ্ট বাদ্ৰাৰ প্ৰাৰ্থিত্বক লৈ কৰিছে প্ৰতিক্ৰিয়া। अब ये उनके साले साहब बताएंगे कि जीजाजी को लड़ाएंगे कि नहीं लड़ाएंगे, इस बारे में हमारे पास कोई जानकारी नहीं। रॉबर्ट बाड्रा तो इस काम के लिए माहिर माने जाते हैं कि प्रॉपर्टी खरीदो, प्रॉपर्टी कब्जा करो। উল্লেখযোগ্য যে আমেথিৰ পঞ্চম পৰ্যায়ত অহা 20 মেত নিৰ্বাচন হ'ব, কিন্তু এই পৰ্যন্ত কংগ্ৰেছৰ প্ৰাৰ্থী কোন হ'ব সেয়া স্পষ্ট হোৱা নাই। যি সময়ত পৰিবাৰবাদৰ বিৰুদ্ধে বিজেপিৰে দিন ৰাতি কংগ্ৰেছক আক্ৰমণ কৰি আছে, তেনে সময়তে আমেথিত আকৌ এজন গান্ধী পৰিয়ালৰ জোঁৱাইৰ আগমনে কি বাৰ্তা দিয়ে সেয়া লক্ষণীয় হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।